con hôm nay. Tôi chúng ta không có đâu cả, không có. Có bọn, không được, không được, không được. Bà đã có khuyên xe. তাৰমানে আজি ইমান দিন হ'লো আৰু আমি সত্তৰ সত্তৰ বছৰ হ'ল স্বাধীন হোৱা, আজিলৈকে আমি ৰথলাত কোনো এজন মন্ত্ৰী নমা দেখা নাই। আজি যে এইভাগ যে আমাৰ শৰ্মা যে আহি এই ৰথলাত প্ৰদৰ্শন কৰিলে, তেখেতৰ লগতে সৌদ্ৰ চেতিয়া গাঁও, খেনচোৱা পদুমণি সকলোৰে গাঁৱৰ হেৰি ৰাইজে ইয়াত ভৰি দিলেহি, আমাৰ সুখী সকলোৱে, মানে আমি আনন্দ কৰিছোঁ পাই। হা, মই চাওক, সেইখিনিতে ছাৰে মোক ক'লে যে দেউতা, মই বোলো ছাৰ আপোনাক মই গামোচা ভাগ পিন্ধাব খুজিছোঁ। অঁ, তাৰপৰা মোৰ শৈশৱে যাম নে বুলি নালাগে, এইখিনিতে হ'ব, সেইখিনিতে গামোচা পিন্ধালোঁ। তেতিয়া ছাৰ যেনেকৈ হ'ব সেইটো গৈ গৈছে। হে, তাৰপৰা আৰু এয়া ধান আমাৰ এই পাইছোঁ আপুনি নেকি? হা, পথাৰৰ মালিক আপুনি? ধান বাৰু আমাৰ গোটেই আমাৰ। আপোনাৰ পথাৰত আজি মুখ্যমন্ত্ৰী আহিলে, হয় ভাল লাগিছে, ভাল লাগিছে। এতিয়া মই আমাৰ আইসকলক মানে একোটা খুৱাব নোৱাৰিলোঁ, কেলৈ ফটকে যে হৈ গ'ল, তিনি চাৰিদিনৰ আগত হোৱাহেঁতেন মই কিবা এটা খুৱাওঁ, এতিয়া ফটকে হৈ গ'ল। আইসকলক কৈছোঁ যে যিসকলক মানে ধান দাইছে তোমালোকে আপত্তি নকৰিবা, মই একো খুৱাব নোৱাৰিলোঁ আৰু তামোল এখনো খুৱাব নোৱাৰিলোঁ। সিহঁতি আইসকলক কৈছে যে আপোনাক বেয়া পোৱা নাইছে। মুখ্যমন্ত্ৰী ক'লোঁ যে মই আমাৰ মাটি বুলি ক'লোঁ। অঁ, নাম ভোগেশ্বৰ দত্ত,